অসমীয়া সংগীত জগতৰ দৰদি শিল্পী অৰুণ দাস আৰু আমাৰ মাজত নাই আৰু তেখেতৰ 90 দশকৰ বিভিন্ন জনপ্ৰিয় গীতৰ তেখেতে শিল্পী আৰু তেখেতৰ জীৱনটো যিদৰে গীতৰ যেনেকে কৰুণ সুৰ তেখেতৰ জীৱনৰ বিভিন্ন ঘাট প্ৰতিঘাটৰ মাজতো সদায়ে যেনে কৰুণ সুৰ আজিও তাৰ এক ছবি যেন আমি দেখা পাইছোঁ আজি বৰ্তমান আছোঁ সৰু মটৰিয়াত আৰু তেখেতৰ নশ্বৰ দেহা সমীপৰ কোঠাটোত ৰখা হৈছে আৰু গুণমুগ্ধৰ উপস্থিতি ক'বলৈ গ'লে আচলতে খেৰেঙা কিন্তু শিল্পীৰ যি অন্তিম যাত্ৰাৰ কাৰণে এতিয়া ইয়াৰ যিসকল ৰাইজ তেখেতসকলে প্ৰয়াস কৰিছে আৰু ইতিমধ্যে অসম চৰকাৰৰ ফালৰ পৰাও মন্ত্ৰী বিমল বৰাই পৰিয়ালক জনোৱা মতে চৰকাৰ পক্ষৰ পৰা সৎকাৰৰ ব্যৱস্থা কৰা হ'ব আৰু মই কথা পাতিব বিচাৰিছোঁ এগৰাকী তেখেতৰ গুণমুগ্ধ আচলতে অৰুণদাৰ যি জীৱন অৰুণদাৰ জীৱনত এটা কৰুণ সুৰ আৰু তেখেতৰ গোটেই জীৱনটোতে এটা কৰুণ সুৰ আজিও আমি দেখিছোঁ মানুহৰ উপস্থিতি হেৰেঙা ৰাইজে সকলো ভালকৈ জনা নাই যেতিয়া বাতৰিটো সকলোৰে মাজত যাব তেতিয়া সকলোৱে জানিব কি ক'ব হয় তেখেতৰ আজি যি দেহাৱসান ঘটিল এইটো অসমৰ সাংস্কৃতিক জগতৰ কাৰণে এটা অপূৰণীয় ক্ষতি আৰু এই ধৰণৰ শিল্পী হয়তো আকৌ দ্বিতীয় এজন আমি অসমত পাম নে নাপাম সেয়াও সন্দেহজনক আৰু তেখেতৰ জীৱনৰ যি গীত আছিলে দৰদি কণ্ঠৰ গায়ক বুলি পেলাই আমি জানিছিলোঁ আমি যি সময়ত আমি স্কুল বা কলেজত পঢ়িছিলোঁ তেতিয়া আমাৰ মনত আছে মোৰ এবাৰ দুবাৰ আমি যেতিয়া অপ্সৰা চিনেমা হলত চিনেমা চাবলৈ যাওঁ লগ বন্ধুৰ লগত তেতিয়া তেওঁ হোটেল বিজয়া বুলি এখন হোটেল আছিল এতিয়া হোটেলখন আছে নাই মোৰ একজেক্টলি মনত নাই কিন্তু তাৰে বাৰাণ্ডাত তেওঁ যেতিয়া বহি থাকে তেতিয়া তলৰ পৰা বহুতো অনুৰাগী আমাৰ নিচিনা অনুৰাগী আমি বহুত গান শুনিছিলোঁ আনকি তেখেতৰ অনুষ্ঠান বুলি ক'লে আমি বহুত দূৰ দূৰলৈকে আমি চাবলৈও গৈছিলোঁ সেইখিনি সময়ত যিবিলাক যিসকল আমাৰ বয়সৰ বা আমাৰ হেৰি আছে সমবয়সীয়া আছে তেখেতসকলে সেইটো গম পাব নতুন প্ৰজন্মই হয়তো কিছু কমকৈও জানিব পাৰে সেইকাৰণে হয়তো গুণমুগ্ধৰ হেৰি আৰু ৰাতিপুৱাই যিহেতু ঘটনাটো হৈছে আমি যেতিয়ালৈকে কনফাৰ্ম হ'ব পৰা নাই তেতিয়ালৈকে আমি বেলেগকো ক'বলৈ আমাৰ অসুবিধা আছিল মই ক'ব বিচাৰিছোঁ তেখেতৰ শিল্পীগৰাকীৰ যি জীৱনটো এটা ট্ৰেজিক এটা ট্ৰেজিক হয় তেখেতৰ যি ধৰণৰ হেৰি আছিলে যি ধৰণৰ গীতৰ মানে তেখেতৰ যি কণ্ঠ সেই কণ্ঠই বুজাই যায় যে তেওঁৰ হয়তো জীৱনটোত কিবা এটা হেৰি আছিল যিটো কাৰণে তেওঁ ইমান ধৰণৰ দৰদি যিটো যি ধৰণৰ হেৰি তেওঁ গীত গাইছিল সেইটোৰ পৰাই তেখেতৰ হেৰিটো অনুমান কৰিব পৰা যায় আজি তেখেতৰ পৰিবাৰ আছে অৰুণদা আমাৰ মাজৰ পৰা গুচি গ'ল আৰু বহু কষ্ট বহু ত্যাগ চৰকাৰী চাকৰি কৰিছিল তেখেতে কিন্তু চৰকাৰী চাকৰিও তেখেতে বাদ দিলে গতিকে তেখেতৰ যি সংগ্ৰাম সেই সংগ্ৰামৰ আপুনি আশ্ৰয় বুলি একচুৱেলি মই অসম চৰকাৰক মই এতিয়া হিমন্ত দা মামাকে আৰু অনুৰোধ কৰিছোঁ তেখেতে চৰকাৰী মানে ঘৰটো এতিয়ালৈকে পোৱাই নাই চৰকাৰী এটা ঘৰটো মোকে দি দিয়ক আৰু পেঞ্চন যিটো পায় মাত্ৰ 8,000 টকা বহুত কম হয় আজিৰ দিনত 8,000 টকা সৎকাৰৰ কাৰণে বিমল বৰাদাই কৈছে তেখেত ডিব্ৰুগড়ত আছে ব্যৱস্থা কৰিব তেওঁৰ লগত বিমল বৰাদাৰ লগত কথা হৈছে মোৰ The one and only Arijit Singh, Concert for Harmony, live from the ACA Stadium, Barshapara, Guwahati, on the 16th of December, 2023, 7 p.m. onwards. Tickets available only on Book My Show.